সকলোকে নমস্কাৰ জনাই মই মৰমীয়ে নতুন এটা ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আহকচোন চাওঁ আজিৰ ভিডিঅ'টোত কি আছে। এই যে কেৰাহীত শাকখিনি দেখিছে, এয়া ঔটেঙা ঢেকীয়া লগত আলু আছে আৰু এই ক'লা ক'লা টুকুৰাকেইটা কুজি থেকেৰাৰ টুকুৰা। ঔটেঙাটো সৰু হোৱাৰ কাৰণে মই কুজি থেকেৰা কেইটুকুৰামান দি দিছোঁ। এতিয়া এই গোটেইখিনি মই ভালদৰে ভাজি লৈ এনেকৈ উতলাই আছোঁ আৰু আলুখিনি ভাঙি দিছোঁ যাতে জোলখিনি ডাঠ হৈ যায়। এইখিনি আৰু অলপ উতলিব লাগিব, তেতিয়া মই মাছৰ থিয় টেঙা দিম ইয়াত। আপোনালোকে বাৰু কেতিয়াবা মাছৰ থিয় টেঙা দি খাই পাইছেনে? যদি নাই পোৱা আজিৰ ভিডিঅ'টো শেষলৈকে চাব আৰু নিজেও তেনেকৈ খাবলৈ ট্ৰাই কৰিব পাৰিব। এতিয়া এইখিনি মই অলপ দেৰি আৰু বেছি উতলাকৈ, মানে বক বককৈ উতলা বুলি যিটো কয়, পূৰা উতলিবলৈ দিম। তেনেকৈ দিবলৈ অলপ সময় ঢাকোন মাৰি ৰাখি দিম আৰু তাৰপিছতে মাছৰ থিয় টেঙা দিম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইয়া আমাৰ ঔটেঙা ঢেকীয়াৰ জোল বক বকাই উতলি আছে আৰু ইয়াতে এতিয়া মই মাছখিনি দি দিম। থিয় টেঙা দিবৰ কাৰণে কিন্তু মাছখিনি আমি আগতে ফ্ৰাই কৰি নলওঁ। সাধাৰণতে আমি মাছৰ জোল বনালে মাছখিনি ফ্ৰাই কৰি থৈ লওঁ, কিন্তু থিয় টেঙা দিওঁতে আমি মাছখিনি কেঁচাকৈ হালধি সানি থৈ দিওঁ আৰু উতলি থকা তৰকাৰীখিনিত মাছখিনি দি দিম। আৰু এয়া মই এনেকৈ মাছখিনি এটুকুৰা এটুকুৰাকৈ দি দিছোঁ। আপোনালোকে ঢেকীয়া ঔটেঙা জোল বুলিয়ে নহয়, অন্য জোল বনালেও, টেঙা জোল বনালে মাছৰ থিয় টেঙা দিব পাৰে। এতিয়া এই তৰকাৰীখিনি আধা ঘণ্টামানৰ কাৰণে ঢাকোন মাৰি ফুল ফ্লেমত, হাই ফ্লেমত আমি পূৰা উতলিবলৈ দিম। এয়া আধা ঘণ্টাৰ পিছৰ দৃশ্য। পূৰা উতলি গ'ল আৰু আমাৰ তৰকাৰী প্ৰায় হৈ গৈছে। আহকচোন চাওঁ মাছ সিজিছেনে নাই। এয়া দেখিছে নাই, মাছ পূৰা সিজি গৈছে আৰু ফুলি গৈছে। এনেকৈ খালে মাছৰ মিঠাটো বেছিকৈ থাকে। তেলত ফ্ৰাই কৰাৰ পিছত যিটো আমেজ লাগে খাই, কিন্তু এনেকৈ থিয় টেঙা দিলে তাতকৈ বেছি ভাল লাগে। আপোনালোকে কেতিয়াবা ট্ৰাই কৰি চাবচোন। এতিয়া কিছু সময়ৰ কাৰণে কম ফ্লেমত এনেকৈ ঢাকি থ'লোঁ। তাৰপিছৰ দৃশ্য এয়া দেখিছেনে, আমাৰ মাছৰ থিয় টেঙা দিয়া জোল ৰেডি হৈ গ'ল। এতিয়া খোৱাৰহে কথা আৰু। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব। আজিলৈ আহোঁ, আকৌ আহিম নতুন এটা ভিডিঅ' লৈ। ইমান সময় আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। পুনৰ সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।